କ୍ଷ ତୃତୀୟ ଅବସରରେ ରଥ ନିର୍ମାଣ ଅନୁକୂଳ ହୋଇଥିବା ବେଳେ ଆଜିଠୁ ରଥ ନିର୍ମାଣ କାମ ଆରମ୍ଭ ହୋଇଛି ସାପ୍ତାହିକ ସଟ୍ଡାଉନ୍ ଥିଲେ ମଧ୍ୟ ପ୍ରଶାସନର ପୂର୍ବ ନିଷ୍ପଭି ଅନୁଯାୟୀ ରଥ ନିର୍ମାଣ କାର୍ଯ୍ୟ ଜାରି ରହିବ ଆଜି ସକାଳୁ ରଥଖଳାକୁ ବିଶୋଧନ କରାଯିବା ପରେ କାଠ ଚିରାଟ କାର୍ଯ୍ୟ ଆରମ୍ଭ ହୋଇଥିଲା ରଥଖଳାରେ ସାମାଜିକ ଦୂରତ୍ୱ ରକ୍ଷା କରାଯାଇ ରଥ ନିର୍ମାଣ କାର୍ଯ୍ୟ କରାଯାଉଛି ରଥ ନିର୍ମାଣରେ ନିୟୋଜିତ ସବୁ ସେବାୟତଙ୍କୁ କୋଭିଡ୍ ଟେଷ୍ଟ କରାଯିବା ସହ ଟିକାକରଣ ମଧ୍ୟ କରାଯାଇଛି ଏ ନେଇ ଅଧିକ ସୂଚନା ପାଇଁ ଆମ ସହିତ ସିଧାସଳଖ ପୁରୀରୁ ଆମ ପ୍ରତିନିଧି ଆଲୋକ ଆଶୁତୋଷ ଯୋଡ଼ି ରହିଛନ୍ତି ଆଲୋକ ଆପଣ ଆଉ କିଛି ସମୟ ପୂର୍ବରୁ ମଧ୍ୟ ଆମକୁ ସେଠାକାର ଦୃଶ୍ୟ ଦେଖାଉଥିଲେ ଏବଂ ବର୍ତ୍ତମାନ କୋଭିଡ୍ ସ୍ଥିତି ମଧ୍ୟରେ ସେଠାରେ କାମ ଆଗେଇ ଚାଲିଛି ସମ୍ପୂର୍ଣ୍ଣ ବିବରଣୀ ନିଶ୍ଚିତ ଭାବରେ ମାଧୁରୀ ଆପଣ ଜାଣିଛନ୍ତି ଗତକାଲି ପବିତ୍ର ଅକ୍ଷୟ ତୃତୀୟରେ ତିନି ଗୋଟିଏ ରଥ କାଠକୁ ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ଅନୁକୂଳ କରାଯାଇଥିଲା ଏବଂ ବିଧି ରୀତିନୀତି ମୁତାବକ ପରମ୍ପରା ମୁତାବକ ଗତକାଲି ମଧ୍ୟ ରଥ ନିର୍ମାଣର ଶୁଭାରମ୍ଭ ହୋଇଥିଲା ଆପଣ ଜାଣିଛନ୍ତି ପବିତ୍ର ଅକ୍ଷୟ ତୃତୀୟ ଅବସରରେ ଯେତେବେଳେ ଶ୍ରୀମନ୍ଦିରରୁ ମହାପ୍ରଭୁଙ୍କର ଆଜ୍ଞାମାଳା ଆସିଥିଲା ସେତେବେଳେ ରଥ କାଠ ଅନୁକୂଳ ହୋଇଥିଲା ଏବଂ ଯେଉଁ ରଥ ରଥ ନିର୍ମାଣରେ ଯେଉଁ ସମ୍ପୃକ୍ତ ରହିଛନ୍ତି ସମସ୍ତ ସେବାୟତମାନେ ବିଶ୍ୱକର୍ମା ସେବାୟତ ସେମାନେ ମଧ୍ୟ ମୁଣ୍ଡରେ ଶାଢ଼ୀ ବାନ୍ଧିକିରି ନିଜ ନିଜ ମୁଣ୍ଡ ଉପରକୁ ଗୁରୁ ଦାୟିତ୍ୱ ନେଇଛନ୍ତି ଯେ ଆମେ

রূপে ধরা কনা দ্বারা আবৃত করা চলিত বর্ষ মধ্যে সেইভাবে ভাবে রথখলা কবৃত করা ধরা কপড়া দ্বারা তো নিহত ভাবে ইয়ে হোক রথখার তাজা দৃশ্য আমি আপনার দেখাও আমি আলোচনা আমার সহ কিছু মানে আলোচনা আজ্ঞা আজ প্রাথমিক ভাবে আপনার রথ কাঠ ভূই সেবায়ত মানে কাঠ যোগাই মানে আপনার আজ হিসাবে মহাপ্রভু তুম্ভ নির্মাণ কার্যের ফাঁসি কটা কে ভক্তিপূত মনে কিভাবে সমর্পণ করছেন জয় জগন্নাথ আজিয়া আমি আজি বৰষাক অপেক্ষা কৰি থাকোঁ এই আজি দিন কামা পুনি পুনি বৰষা আছিলে কেতিয়া কাম কৰিব দিনত আমি কষ্ট হ'ব পাছে কাম কৰো আৰু তেণুকুৰি আমি ভাৰি ভক্তিৰে অনৈ থওঁ এই দিনপাইকা নিশ্চিতভাৱে মাজেৰে আমি প্ৰত্ৰিয়া নেবা আম সৈতে বিজয় মহাপাত্ৰ নন্দিঘোষ ৰথৰ মুখ্য মাহাৰাণা কিছু সময় ভিতৰত যোড়ে কিন্তু ৰথ কলৰ আপোনাৰ যা মাহ'ল দেখুচুচেয়ত মাৰাণা সেৱত আজি মুন্ দায়িত্ব নিচিনা হাতৰ কম দিন ৰ কিন্তু কোভিড কটকা মুতক ৰথ নিৰ্মান কাৰ্য চালিছে আমি আলোচনা কৰিবা আমাৰ নন্দিঘোষ ৰথৰ মুখ্য মাহাৰণা বিজয় মহাপত্ৰ যোড়িছে তেওঁ আলোচনা কৰিব আজি গোটেই গুৰু দায়িত্ব আছিল আপোনালোক মুখৰে গত কালি ঠাৰ শাড়ী বান্ধিছিলে আপোনাৰ আজি ৰথ নিৰ্ণ প্ৰক্ৰিয়া আৰম্ভ হৈ প্ৰাথমিকভাৱে আমাৰ দৰ্শক জানিব কিভুলি কাৰ্য চলিছে কোন কাৰ্যালি ৰথ নিৰ্মাণৰ প্ৰথম দিন আজি প্ৰথম দিন আমাৰ অক্ষয় তৃতীয় শুভ আৰম্ভ গ'লপৰা আজি হ'ল তাৰপৰাদিন অৰ্থাৎ আজি সেইদিন আমাৰ তুম কাৰ্য আৰম্ভ কৰাথৰ প্ৰথম কাম হ'ল তুম কাম তুম আমাৰ বলিষ্ঠ তুম চক সংখ্যা যেতিয়া তুম সংখ্যা প্ৰত্যেক চকৰ মঝি অনুষ্ঠান আমি তুম কৈ থওঁ তুমৰ দেৱক মানে কাটো কাটিক দে কাজ আৰম্ভ কৰা বৰ্তমান সমসে

चिकित्सा पारेटाइ प्रशासन तरफाइच्छु वर्तन सानिटाइजर व्यवस्था अब गत वर्ष भली भावर सबै

কৰা প্ৰশাচন তৰফৰ বেয়া ব্যৱস্থা কৰাহিছে সম্পূৰ্ণ ৰূপে আমি মাধুৰী কৰি পাৰিবা ৰথ কলা সম্পূৰ্ণ ৰূপে চলচঞ্চল হৈ পঢ়িছে কিভল ভাৱেৰে যুদ্ধকালীন ভিতৰত সমস্ত সেৱত মানে মাপ্ৰভুই নিজ ভক্তিপূত মনৰ অতি নিষ্ঠাৰ সৈতে মহভু কাম কৰোঁ দেখুচোন সিধাচ দৃশ্য অনেক পৰ্যাপ্ত পৰিমাণে ফাশী কাঠ ধুৰা কাঠ অসন কাঠ থোৱা হৈ যিহেতু আজি গুৰুদায়িত্ব মুৰে আজি ৰথ নিৰ্মান কাৰ্য বেপক মাত্ৰ চলিছে তাতে আশা কৰিবা চলিত বৰ্ষ মহভু নিৰ্ণাণ কাৰ কাৰ্য খুব দ্ৰুতগতিৰে আগেবাৰ আৰু নিৰ্ধাৰিত সময়ুৰু ৰথ নিৰ্মান্য সৰব নিশ্চিত ভাৱে শ্ৰীমন্দিৰ প্ৰশাসন দ্বাৰা বেয়া ব্যৱস্থা কৰা হৈছিল ৰথ কলা সম্পূৰ্ণ ৰূপে চলচঞ্চল হৈ পঢ়িছে আছে দিন অৰ্থাৎ আমি আচন্ত কালি ঠাইত মহাৰাণা সেৱত মানৰ মুগুৰ আও নিহৰ ঠক ঠক স্বৰৰে গুঞ্জৰিত হৈ পাৰিবল যে হৈ উঠিছে সমে আশা প্ৰথম লহৰে য સમય રહી આઉ દ્વિતી લહર ઈએ કથેબલ સામનાક આસુ છે તો પ્રશાસન પક્ષર પદ્પાય છે એ કામ સુરખુર સરુપુલી સમસો આશા રહી બહુ બહુ ધન્યવાદ આલોક આપણ સૂચના